এনকাউণ্টাৰ নামত চলা এই মুক্ত হত্যাৰ যি যজ্ঞ চলিছে, এই যজ্ঞৰ পুৰোহিতৰ ৰূপত আছে স্বয়ং আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আৰু তাত সহযোগ কৰিছে ডিজিপি জিপি সিং ডাঙৰীয়া। এই এনকাউণ্টাৰ ৰাইজৰ বলি হিন্দুও হ'ব, এই এনকাউণ্টাৰ ৰাইজৰ বলি মুছলমানো হ'ব। অসম আৰক্ষীৰ দাবী আছিল এইজন মোষ্ট ৱান্টেড ডকাইত কেনাৰাম বসুমতাৰী। অসম আৰক্ষীয়ে এইটোও দাবী কৰিছিল যে এই এনকাউণ্টাৰত গুলীয়াগুলি সংঘটিত হৈছিল। অসম আৰক্ষীয়ে দাবী কৰিছিল এনকাউণ্টাৰত মৃত হোৱা কেনাৰাম বসুমতাৰীৰ পৰা তেখেতে পিষ্টল উদ্ধাৰ কৰিছে। কিন্তু এনকাউণ্টাৰ হোৱাৰ পিছদিনাখনেই এনকাউণ্টাৰত নিহত হোৱা ব্যক্তিজন কেনাৰাম বসুমতাৰী নহয়, তেখেত বাক্সাৰ হালবাৰীৰ ডিম্বেশ্বৰ মুছাহাৰী বুলি ডিম্বেশ্বৰ মুছাহাৰীৰ পৰিয়ালে দাবী উত্থাপন কৰিছে। এই ঘটনাই স্পষ্টভাৱে প্ৰমাণ কৰি দিছে যে হিমন্ত বিশ্ব শৰ্মাৰ দিনত অসমত এতিয়া এনকাউণ্টাৰৰ নামত মুক্ত হত্যাৰ যজ্ঞ চলিছে। এনকাউণ্টাৰৰ নামত চলা এই মুক্ত হত্যাৰ যি যজ্ঞ চলিছে, এই যজ্ঞৰ পুৰোহিতৰ ৰূপত আছে স্বয়ং আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আৰু তাত সহযোগ কৰিছে ডিজিপি জিপি সিং ডাঙৰীয়াই। হিমন্ত বিশ্ব শৰ্মা শাসনলৈ অহাৰ আগলৈকে অসমত এনেকৈ সঘনাই কেতিয়াও এনকাউণ্টাৰ সংঘটিত হোৱা নাছিল। আমি আপোনালোকক এটা তথ্য দি ল'ব বিচাৰিছোঁ, হিমন্ত বিশ্ব শৰ্মা শাসনলৈ অহাৰ পিছত অৰ্থাৎ 2021ৰ 10 মে'ৰ পৰা এতিয়ালৈকে ৰাজ্যত মুঠ এনকাউণ্টাৰ সংঘটিত হৈছে 176টা। 176টা, হিমন্ত বিশ্ব শৰ্মাৰ শাসনৰ দুবছৰো হোৱা নাই, অসমত এনকাউণ্টাৰ সংঘটিত হৈছে 176টা। এনকাউণ্টাৰত এতিয়ালৈকে মৃত্যু হোৱা ব্যক্তিৰ সংখ্যা হৈছে 61জন। 176টা এনকাউণ্টাৰ সংঘটিত হৈছে, আৰু তাত 161জন মানুহৰ মৃত্যু হৈছে, আৰু 145জন মানুহ ইতিমধ্যে খুনীয়া হৈছে। এই এনকাউণ্টাৰক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈ আহিছে, কিন্তু বিজেপি চৰকাৰখনে এই এনকাউণ্টাৰকো লৈ যেতিয়া ধৰ্মীয় মেৰুবিভাজনৰ ৰাজনীতি কৰি থাকে আৰু তাক বিভিন্ন চালে চতুৰে তেখেতসকলে মানুহৰ মাজত সুমুৱাই দিবলৈ সমৰ্থন হয়, বিভিন্নজন মানুহে আমি দেখাওঁ যে এনকাউণ্টাৰক তেখেতসকলে সমৰ্থনো কৰে। কিন্তু আমি অসমবাসীক ৰাইজক আমি আহ্বান জনাইছোঁ যে আপোনালোকে পৰিস্থিতিৰ গুৰুত্ব উপলব্ধি কৰক। হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যত যি এনকাউণ্টাৰ ৰাজ চলাই আছে, এই এনকাউণ্টাৰ ৰাজৰ পৰা কোনো বাচি নাযায়। এই এনকাউণ্টাৰ ৰাজৰ বলি হিন্দুও হ'ব, এই এনকাউণ্টাৰ ৰাজৰ বলি মুছলমানো হ'ব। এই এনকাউণ্টাৰ ৰাজৰ বলি জনজাতীয় মানুহো হ'ব, এই এনকাউণ্টাৰ ৰাজৰ বলি এজন আদিবাসী মানুহো হ'ব পাৰে। এই এনকাউণ্টাৰ ৰাজৰ বলি কুশকলিত হ'ব পাৰে, এই এনকাউণ্টাৰ ৰাজৰ বলি মৰাণমটকো হ'ব পাৰে। এই হিমন্ত বিশ্ব শৰ্মাই যি এনকাউণ্টাৰ ৰাজ চলাই আছে, এই এনকাউণ্টাৰ ৰাজৰ পৰা আমি কোনো বাচি যাব নোৱাৰোঁ। 176টা এনকাউণ্টাৰ, মাত্ৰ 2টা এনকাউণ্টাৰ উচ্চ পৰ্যায়ৰ তদন্ত হৈছে, কীৰ্তি কমল বৰাৰ এনকাউণ্টাৰ আৰু দৰঙৰ ধোলাৰ এনকাউণ্টাৰ। আৰু 2টা এনকাউণ্টাৰ তদন্তত প্ৰমাণ হৈ গৈছে যে এই দুটা এনকাউণ্টাৰ ভুৱা আছিল। গতিকে আমি দাবী উত্থাপন কৰিব বিচাৰিছোঁ যে যি 176টা এনকাউণ্টাৰ হৈছে, প্ৰতিটো এনকাউণ্টাৰৰ উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে। এই 176টা এনকাউণ্টাৰ তদন্তৰ বাবে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশৰ অধীনত তদন্ত সমিতি গঠন কৰিব লাগে। কিন্তু এইবিলাক যে আমি দাবী উত্থাপন কৰিছোঁ, এইবিলাক অৰণ্য ৰোদনৰ বাহিৰে একো নহয়। এতিয়া হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কোনো পধ্যেই এনকাউণ্টাৰৰ সামগ্ৰিক তদন্ত বা এনকাউণ্টাৰ তদন্ত কৰিবলৈ নিদিয়ে। কিন্তু আমি অসম আৰক্ষীৰ নিষ্ঠাৱান যিসকল বিষয়া আছে তেখেতসকলক আমি জনাই থ'ব বিচাৰিছোঁ, এইদৰে যদি চৰকাৰৰ উচতনিত অসম আৰক্ষীয়ে এনকাউণ্টাৰ ঘটনা ঘটি থাকে, এটা সময়ত হ'লেও কিন্তু এই এনকাউণ্টাৰ তদন্ত হ'ব, সেই কথা ইতিমধ্যে প্ৰমাণিত হৈ গৈছে। হিমন্ত বিশ্ব শৰ্মাই অসমলৈ মুখ্যমন্ত্ৰী হৈ যিবিলাক বস্তু আমদানি কৰিছে, সেইবিলাক কোনো পধ্যেই ভাল বস্তু নহয়। তেখেতে কি কি আনিছে? তেখেতে আনিছে এনকাউণ্টাৰ ৰাজ, যিটো মডেল যোগী আদিত্যনাথে উত্তৰ প্ৰদেশত চলাইছিল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হৈ অসমলৈ কি আনিছে? বুলডজাৰ কালচাৰ। এইটো কাৰ কালচাৰ? এইটো যোগী আদিত্যনাথৰ কালচাৰ।
মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় মুখ্যমন্ত্রী শর্মা কি কালচার নিছে সেইটো হৈছে ধর্ম জাতি মানুষ চাই উচ্ছেদ চলোৱাৰ রাজনীতি অতি ভয়ঙ্কর দিনলৈ অসমবাসক অসমখনক হিমন্ত বিশ্ব শর্মায় লৈ গৈ আছে।